চিটি বাসে বাসে প্রাগ নিউজ চিটি বাসে মানিছে নে সকলো নীতি নির্দেশনা রেজিস্টার মেইনটেইন করা হওয়া নাই নাকি রেজিস্টার মেইনটেইন করা হওয়া নাই নাকি নাম ফাম লিখি লওয়া নাই নাকি প্রাগ নিউজৰ গ্রাউন্ড জিরো রিপোর্ট পরিবহন বিভাগৰ অভিযান চলাৰ পূৰ্বে প্ৰাগৰ কেমেৰা ঘূৰিল চিটি বাসে বাসে মানিছে নে চিটি বাসসমূহে নীতি নিৰ্দেশনা দূৰত্ব বৰ্তাই ৰাখি চিটি বাসত বহিছে যাত্ৰী কিন্তু ৰেজিষ্টাৰ মেইনটেইন কৰা নাই ব্যক্তিগত খণ্ডৰ চিটি বাসসমূহে যিজন যাত্ৰী তেওঁ উঠিলে তেওঁৰ নাম লিখিব লাগিছিল তেওঁৰ ঘৰৰ এড্ৰেছ লিখিবলৈ দি কৈছিলে যে আপোনালোকক কোৱা নাই নেকি মোৰ লগত কোৱাই নাই আপোনালোকক কোৱাই নাই গম পাম ন কোৱাই নাই পিছে এ এছ টি চিৰ বাছসমূহে যাত্ৰীৰ নাম ঠিকনা সকলো লৈছে দেখিলোঁ ঠিকেই আছে মোটামুটি বাছত মানে যাত্ৰীৰ এড্ৰেছ ফোন নম্বৰ ক'ৰ পৰা ক'লৈ যাব ধুনীয়াকৈ লিখা আছে লিপিবদ্ধ কৰা হৈছে গতিকে এইখিনি আমাক প্ৰয়োজন হ'ব মহানগৰীৰ গণেশগুৰি বাছ আস্থানত এ এছ টি চিৰ অধ্যক্ষ অশোক ভট্টৰায়ৰ অভিযান লগত উপস্থিত মহানগৰৰ পৰিবহণ আয়ুক্ত পাপন কলিতা ব্যক্তিগত খণ্ডৰ চিটি বাছসমূহে মেইনটেইন কৰা নাই ৰেজিষ্টাৰ প্ৰাগ নিউজে এই সন্দৰ্ভত অৱগত কৰাত কঠোৰ হোৱাৰ আশ্বাস এ এছ টি চি চেয়াৰমেনৰ না আমি সকলোকে সেইটো কৰিবৰ কাৰণে কৈছোঁ আৰু তেনেকুৱা যদি ক'ৰবাত আছে তেতিয়াহ'লে মই আকৌ সকলোকে অনুৰোধ জনাম আমাৰ বিষয়াসকলক কৰ্মচাৰী সকলোৱে সেইটো চেষ্টা কৰি আছে তেখেতসকলে নিশ্চয় চাব আৰু আমি সকলো বাছতে ৰেজিষ্টাৰ মেইনটেইন কৰাটো প্ৰয়োজনীয় যাতে আমি ৰাজ্যখনক যাতে এই মহামাৰীৰ পৰা আমি ৰক্ষা কৰিব পাৰোঁ মহানগৰীত মঙলবাৰৰ দিনটোত 160খন এ এছ টি চি বাছ আৰু ব্যক্তিগত বাছ 100খন দূৰণিবতীয়া 230খন বাছ চলিছে ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ